আকাশী গংগা ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিচৰ প্ৰম বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোদ বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ আজিৰ প্ৰমৰ প্ৰথম আগত আমি দেখিবলৈ পাইছোঁ ৰঘুনাথ চৌধুৰীয়ে কৈ আছিল তাৰ মাকক বিয়া কৰাটোৱে মোৰ জীৱনৰ আটাইতকৈ ডাঙৰ ফুল আছিল তাৰপিছত আমি প্ৰমদ দেখিবলৈ পাইছোঁ সন্ধ্যাই কৈ আছিল তাৰমানে যিজন মানুহ ইয়ালৈ আহিছিল তেওঁ ডায়েৰীখনকে নিবলৈ আহিছিল তাৰপিছত আমি প্ৰমদ দেখিবলৈ পাইছোঁ নিহালে কৈ আছিল তাৰমানে গোটেইবোৰ ৰণদীপে কৰি আছিল ৰঘুনাথ চহৰীয়াৰ হাত নাছিল প্ৰমৰ একেবাৰে অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ ৰণদীপে মহিলা এগৰাকী কৈ আছিল মই ৰঘুনাথ চহৰীয়াৰ ল'ৰা ৰণদীপ চহৰীয়া মনত পৰিছে ছ' বন্ধু বান্ধৱীসকল আজি নিশা চাৰে ন বজাত ৰং টিভিত আহিবলগীয়া আকাশী গংগা ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ছ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একেনো টিপি দিবলৈ নাপাহৰিব